নমস্কাৰ, ভালনে আপোনালোকৰ? আশা কৰোঁ সকলোৱে ভালে আছে, মোৰো ভালে আপোনালোকৰ আশীৰ্বাদত। আজি মানে মোৰ ফ্ৰেণ্ড এজনে নতুনকৈ মেডিকেল হল এখন অপেনিং কৰিছে, তাকে মাতিছে। বলক আমি এতিয়া মেডিকেল হল অপেনিং কৰালৈ গৈ আছোঁ। এইটো এড্ৰেছটো হয় পটুৱাকাটা মিলনপুৰ চাৰিআলি এম পি স্কুলৰ সন্মুখত দোকানখন। এয়া হৈছে আমাৰ ভুৱনধাৰ ওচৰে মেডিকেল হলত থকা ডক্টৰ বাইদেউ, তেখেতক নিমন্ত্ৰণ জনাইছে ফিটা কাটিবলৈ। এয়া লগতে আছে আমাৰ পটুৱাকাটা হাই স্কুলৰ হেড ছাৰ হয়, তেখেত হাজবেণ্ড হয় ডক্টৰ বাইদেউ। যিখন ফাৰ্মাচী খুলিছে ফাৰ্মাচীখন ভালকৈ চলক, আৰু তাকে আশা কৰি আমি ফাৰ্মাচীখনৰ আজি উদ্বোধনী কৰিব ওলাইছোঁ আৰু ফিটা কাটিবলৈ ওলাইছোঁ। আমাৰ এয়া বাইদেউ মানে দুআষাৰমান ক'ব মেডিকেলখনৰ ওপৰত, আৰু মানে কি কয় যিহেতু আমাৰ এয়া ভুৱনা মেডিকেলত অলৰেডি বাইদেউ আগতে ডক্টৰ মানে বহিছিল, এতিয়া বাইদেউ কি আমাৰ ভুৱনা মেডিকেলৰ ওচৰৰ ডক্টৰ বাইদেউ দুআষাৰমান কৈ দিব মেডিকেলখনৰ আজি নতুন অপেনিং হৈ কেনেকুৱা অনুভৱ, মানে কি হৈছে? নতুন মানে নতুন ফাৰ্মাচী এখন হলে অকল মানে আমাৰ হেৰিটোৱে নহয়, মানে আমি অকল যে ঔষধখিনি বেচিম তাৰ পৰা উপকৃত হ'ম সেইটো কথা নহয়। ঠিক যেতিয়া ফাৰ্মাচী এখনত এজন ল'ৰা থাকে, তেওঁ ফাৰ্মাচিষ্ট এজনৰ গাইডেঞ্চত থাকে বা এজন ফাৰ্মাচিষ্ট থাকে, গতিকে তেওঁ বহুতখিনি জানে। সেই তাৰ সেইটোৰ আলমত আমাৰ ইয়াতে যিখিনি ধৰক পটককে হস্পিটেল গৈ পাবলৈ এলাহ বা সময় নহয়, তেনেকুৱাত আমাৰ ইয়াতে সময়ত পটককে মানুহ সেইখিনিয়ে দেখুৱাব পাৰে। কিন্তু এইটো কথা যে চব বস্তুৱে আকৌ ফাৰ্মাচীখনে ল'ব নালাগে, এটা কথা যে আমিয়ে জানো ঔষধ খাই থাকক। আৰু এটা ইয়াৰ পৰা মই মেছেজ দিওঁ যে যিটো এণ্টিবায়'টিক বিলাক দিয়ে হা ফাৰ্মাচিষ্টে, সেই বস্তুটো বেয়া, মানে কি দুটা টেবলেট দিয়ে আৰু যিটো হ'ব নালাগে, দুটা খালে ৰেজিষ্টেঞ্চ হয় হা। এটা এণ্টিবায়'টিকৰ কোৰ্চ থাকে 10টা 12টা 5টা, সেইমতে দিব লাগে, সেই কোৰ্চটো নিদিয়ে ফাৰ্মাচী। মেডিকেলত আমি কি কৰোঁ, আমি যদি চাপ্লাই থাকে দি দিওঁ বা যদি কিনিব দিওঁ, মানে কি জ্বৰ হৈছে টেবলেট জ্বৰৰ দি দিলে লগত এণ্টিবায়'টিক কিন্তু দুটা দিয়ে, সেইটো নিয়ম নহয়, এটা কোৰ্চ থাকে, মানে এটা কোৰ্চ থাকে, মানুহে সেইটো নাখায়। আপোনালোকে গম পাইছে মেডিকেল প্ৰায় মানে অলপ ল'লে কোচ হিচাপে ল'ব লাগে, খৰকৈ ল'ব লাগে। অনুভৱ ভাল হৈছে আকৌ, আহক উপকৃত হওক, আৰু কিবা নজনা কথা থাকিলেও সুধি মেলি তেওঁলোকে তেতিয়া কৈ দিব পাৰিব, কোন ডাক্তৰক দেখুৱাব পাৰিব, হয় নহয়, সেইবিলাক কথা আছে বেমাৰ অনুযায়ী। ঠিক আছে, ভাল লাগিল বাৰু কথা পাতি, বাইদেউ যিখিনি ক'লে আপোনালোকে বুজিছে, ভাল লাগিছে। মই আপোনালোকক এই মেডিকেলৰ মানে অনাজনক যিখন ল'ৰা মানে আমাৰ মোৰ লগৰ হয়, বেষ্ট ফ্ৰেণ্ড হয়, সেই মই তাক দেখুৱাই আছোঁ কেতিয়া মানে কেনেকৈ ডক্টৰ বহিব, কেতিয়াৰ পৰা বহিব, গোটেইখিনি দেখুৱাই আছোঁ আপোনালোক। আমাৰ মানে ফাৰ্মাচী মানে দোকানৰ মালিক মোৰ লগৰ ৰুবিন হয়। ৰুবিন, এতিয়া দোকান কেতিয়াৰ পৰা, ডক্টৰ কেনেকৈ থাকিব কেতিয়াৰ পৰা? ডক্টৰ বৰ্তমান মানে ভালকৈ ইষ্টাব্লিছ হৈ লওক বস্তুখিনি, তাৰপিছত আৰু দুমাহমান লাগিব। প্ৰত্যেকটো বিভাগৰে ডক্টৰ পাব, চাইল্ডৰ পাব, ডেণ্টিষ্টৰ পাব, তাৰিখ চাৰিখ আছে নে কিমান তাৰিখ হ'ব, মানে সেইটো আমি বৰ্তমান ভবাই নাই। ডক্টৰ যেতিয়া আহিব তেতিয়া আমি বস্তুখিনি গোটেইখিনি ভাবি নাই, তাৰিখটো পুৰা কমপ্লিট কৰিম আৰু। হয় নেকি? এড্ৰেছটো এখন আমাৰ মেডিকেল এটা মিলনপুৰ চাৰিআলি হয় আৰু এম ভি স্কুলৰ সন্মুখত, পটুৱাকাটা হাই স্কুলৰ ৰোড হয় আৰু এইটো, নামটো কৈ দে। এনে মেডিকেলখনৰ নাম হৈছে মিলনপুৰ মেডিকেল হল। আজি যাত্ৰা হৈছে নহয়, মোকো আজি দে, মোৰো যাত্ৰা চলি লাগিছে ঠাণ্ডা বতৰ যিহেতু, ঠিকে আছে। এতিয়া আহিছে আপোনালোকৰ মানে আহিব, আমাৰ ওচৰ হয়, বহুত ডাঙৰকে খুলিছে, বহুত ভাল লাগিছে। কি মানে এবাৰ নতুন আজি অপেনিং কৰিছে যিহেতু ভাল লাগিছে। এনি মেডিচিন পাব, চব মেডিচিন পাব, মানুহৰ যিমানখিনি সুবিধা লাগে গোটেই সুবিধাখিনি পাব মানুহে ইয়াত, ঠিকে আছে, মানুহৰ চব সুবিধাই পাব। মানে কি আমাৰ ইয়াত এনেকুৱা পচন্দ হব, তেজৰ পৰীক্ষাৰ পৰা আদি কৰি চব বস্তু হব, গোটেই পৰীক্ষা ৰিপৰ্ট মানে ইয়াতে চব পাব। ভাল ডক্টৰ পাব, ডক্টৰ ক'ৰ পৰা আহিব? ডক্টৰ গুৱাহাটী আহিব, তাৰপিছত নগাঁৱৰ পৰা আহিব। হয় নেকি? গুৱাহাটী নগাঁও ডক্টৰ হ'লে শনিবাৰে আৰু ছানডে হ'ব, নহয় ছানডে হ'ব, মানুহৰ সুবিধা মতে গোটেইখিনি বস্তু হ'ব। কিন্তু কিমান তাৰিখে বহিব ডক্টৰ এতিয়ালৈ ঠিক হোৱা নাই, আমি ঠিক হ'লে কি ক'ব বাৰু আপোনালোকক জনাই আছো, মানে কেতিয়াৰ পৰা ডক্টৰ পোৱা যাব আৰু কেনেকৈ ফিজ লোৱা হয় সেইটো আপোনালোকক জনাই আছো, ডক্টৰ বহিলে কিমান ল'ব।
দিকাংলা মিঠাই গোলা ভুঞ্জিয়া দিছে ছানাগুটি দিছে আলু মুগিনে কইছে দোকানলা ইয়া রমজান বেজে খাবো আমি কি খাবো হে মানু কইছে নরদালু মানে আগর পোনা ফার্মাসি পাউডার হয় আমার মরম পাউডার মানে আজ কেনকা লাগছে রুবিনের দোকান মানে ওপেন করা বহুত ভালো লাগছে বহু এক্সাইটেড হয়েছে সঁচাকৈ ভালো লাগছে কি কব রাইজক কিবা কবনে মানে আহাটো কেনেকৈ বিচাৰে রাইজক তুমি কব বিচাৰিছে যে আহক সহায় হয়তো কাৰণ সহায় যদি সহায় হয়তো নকৰিলে কোনো কাম নাই ব্যৱসায় সদায় মানুহৰ ৰাইজক সহায় লাগিব আৰু লগতে ৰেভিনিউ সহায় লাগিব ৰেভিনিউ যাতে ব্যৱসায় সদায় সদায় ভাল হয় ভাল হয় মানুহে যাতে বেয়া নাপায় কাষ্টমাৰ যাতে আহক কৃষ্ট হয় আৰু যিখিনি কয় যাতে শুদ্ধভাৱে কয় হয় সেইটোৱে কাম নকৰে ঠিক আছে দিয়ক বাৰু ভাল লাগিলে পাউডাৰ ৰেভিনিউ হৈ যায় কৈছে মই কৈছো বাৰু ভাল লাগিল বুলি ঠিক আছে ৰেভিন কি হয় আপোনাৰ ভতিজা হয় নেকি ৱাহ নিজ ভাল লাগিছে বাৰু ঠিকে আছে বাৰু আজিলৈ ইমানতে সামৰিছো যদি ভিডিঅটো ভাল লাগে লাইক কৰিব ছাবস্ক্রাইব কৰিব শেয়ার কৰিব আৰু পৰাপক্ষত আমাৰ মেডিকেলখনলৈ আহিব ৰুবিনৰ মেডিকেল নহয় ইয়াৰ ইউটিউব চেনেলটো ডেভেলপ কৰিব আৰু এয়া মেডিকেলখনলৈ আহিব সিও নতুনকে দিছে মোৰ নতুন ইউটিউব চেনেল যাতে আপোনালোকে ছাপোৰ্ট কৰে মৰম কৰে ঠিকে আছে আজিলৈ আহিছো বাই বাই।